Namaskar, ইয়া লাইভ আমাৰ ষ্টুডিঅত প্ৰস্মিতা গোস্বামী আজিৰ পৰা ৰাজ্যত আৰম্ভ হৈছে হাইস্কুল শিক্ষান্ত পৰীক্ষা মেট্ৰিক পৰীক্ষা হৈছে আৰম্ভ আজিৰ পৰা 913 টা কেন্দ্ৰত অনুষ্ঠিত হ'ব পৰীক্ষা পৰীক্ষা নৱৰ্তিন হ'ব 427922 গৰাকী পৰীক্ষাৰ্থী আৰু এইবাৰ প্ৰথমবাৰৰ বাবে মেট্ৰিক পৰীক্ষাত পৰীক্ষাৰ্থী ব্যৱহাৰ কৰিব লাগিব OMR শীট মুঠ 4টা বিষয়ত পৰীক্ষাৰ্থী ব্যৱহাৰ কৰিব লাগিব OMR শীট গণিত ইংৰাজী সাধাৰণ বিজ্ঞান আৰু সমাজ বিজ্ঞানত পৰীক্ষাৰ্থীয়ে ব্যৱহাৰ কৰিব লাগিব OMR শীট আনহাতে পৰীক্ষা কেন্দ্ৰত মোবাইল ব্যৱহাৰ কৰিলে 3 বছৰৰ বাবে পৰীক্ষাৰ্থীক নিলম্বন কৰা হ'ব এবাৰ প্ৰশ্নকাকতৰ টুপুলা থানাৰ পৰা সিল থকা কাৰ্টন যাব পৰীক্ষা কেন্দ্ৰতে নিৰীক্ষকে খুলিব পাৰিব প্ৰশ্নকাকতৰ টুপুলা স্পৰ্শকাতৰ পৰীক্ষা কেন্দ্ৰত ফ্লাইং স্কোৱাডৰ ব্যৱস্থা কৰা হৈছে পুৱাৰ ভাগত আমি দেখুৱাইছিলো এনেদৰে পৰিবেশ আৰু এই মুহূৰ্ততো আমি পুনপুটে সম্প্ৰচাৰলৈ যাবলৈ ওলাইছো আৰু গুৱাহাটীৰ পৰা দুগৰাকী সাংবাদিক বিৰিঞ্চি আৰু প্ৰিয়ব্ৰত আছে লগতে শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ থাকিব আৰু এই মুহূৰ্তত আমি প্ৰথমতেই প্ৰিয়ব্ৰতৰ সৈতে সংযুক্ত হৈছো প্ৰিয়ব্ৰত আপুনি দেখুৱাই আছিল পুৱাৰ ভাগৰ পৰিবেশ আৰু এই মুহূৰ্তত কেনে ধৰণৰ উৎকণ্ঠা অভিভাৱকসকলৰ মাজত বিশেষকৈ হয় নিশ্চয়কৈ আজি অসমৰ যি অসমীয়াৰ এটি গুৰুত্বপূৰ্ণ পৰীক্ষা বুলি ক'বলৈ আবেগৰ সৈতে জড়িত এটা পৰীক্ষা আৰু শৈক্ষিক জীৱনৰ এটা গুৰুত্বপূৰ্ণ পৰীক্ষা প্ৰথমটো গুৰুত্বপূৰ্ণ পৰীক্ষা মেট্ৰিক পৰীক্ষা আৰম্ভ হৈছে আৰু এই মেট্ৰিক পৰীক্ষাৰে আজি দিনটোত প্ৰায় 427922 গৰাকী ছাত্ৰ ছাত্ৰী অৱতীৰ্ণ হোৱা আৰু আমি পুৱাৰ ভাগৰ পৰা পৰিৱেশ দেখাই আছিলোঁ উলুবাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা আৰু ইতিমধ্যে পৰীক্ষা আৰম্ভ হৈছে যিসমূহ অভিভাৱক আৰু যিসমূহ শিক্ষক আহিছিল তেওঁলোকক থবলৈ সেইসমূহ বৰ্তমান বাহিৰত ৰৈ থকা দেখিবলৈ পোৱা গৈছে আৰু এইবাৰৰ পৰা যিহেতু বিভিন্ন নতুন নীতি নিয়মৰ মাজেদি পৰীক্ষাটো আৰম্ভ হ'ব আৰু শেষৰবাৰৰ বাবে আচলতে মেট্ৰিক পৰীক্ষা অনুষ্ঠিত হৈছে বুলি ক'ব লাগিব লগতে এটা কথা 2-3 তাৰিখত প্ৰেক্টিকেল পৰীক্ষা অনুষ্ঠিত হৈছিল আৰু OMR শ্বীটৰ যি ব্যৱহাৰ OMR শ্বীটৰ ব্যৱহাৰ প্ৰথমবাৰৰ কাৰণে হৈছে বুলি ক'ব লাগিব আৰু ইয়াৰ লগতে আমি অভিভাৱক কিছু আছে আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম দাদা আপোনাৰ সন্তান ইয়াতে পৰীক্ষা দিব গোটেইখিনি বস্তু ছাৰতে বুজাই দিছে মেমহঁতে বুজাই দিছে কেনেকুৱা কৰিব লাগে কি বুজাই দিয়া হৈছে ঘৰৰ পৰা বুজাই দিছে আৰু আমি নিউজতো পাই আছোঁ গোটেইখিনি পাই কিনে গোটেইখিনি বস্তু বুজাই দিছোঁ হয় আপোনাৰ কোনোবা আহিছে পৰীক্ষা মোৰ ল'ৰা আহিছে ল'ৰা আহিছে কেনেকুৱা অনুভৱটো কেনেকুৱা বৰ্তমান মই যিহেতু পৰীক্ষা দিবলৈ আহিছোঁ আৰু হ'ব সবৰে ভাল হওক এটোকে কামনা কৰিছোঁ হয় নিশ্চয়কৈ আমিও কামনা কৰিছোঁ ভাল হওক তেওঁলোকৰ পৰীক্ষা আৰু বৰ্তমান সময়ত দেখাই আছোঁ এনেদৰে গেট বন্ধ কৰি দিয়া হৈছে কিছু সময় পূৰ্বে আৰু যিসমূহ ছাত্ৰ ছাত্ৰী আছিল তেওঁলোকৰ তালাচীৰ মাজেৰে এই গেটেৰে পাৰ কৰা হৈছিল আৰু তেওঁলোকে বৰ্তমান পৰীক্ষা আৰম্ভ হৈছে তেওঁলোকৰ ইতিমধ্যে আৰু উলুবাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰিৱেশ এয়া আমি প্ৰদীপ গগৈ সংযুক্ত হ'ম শিৱসাগৰ যিহেতু পৰীক্ষা কেন্দ্ৰসমূহতো এই মুহূৰ্তত পৰীক্ষাৰ্থীসকল ভিতৰত প্ৰৱেশ কৰিছে কিন্তু বাহিৰত উৎকণ্ঠিত এতিয়া অভিভাৱকসকল গতিকে প্ৰদীপে সেই পৰিৱেশ দেখুৱাব আমাক প্ৰদীপ হয় ৰশ্মিতা মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ ফুলেশ্বৰী উচ্চতৰ মাধ্যমিক বালিকা বিদ্যালয়ৰ যি পৰীক্ষা কেন্দ্ৰ সেই পৰীক্ষা কেন্দ্ৰৰ সন্মুখত আছোঁ এই পৰীক্ষা প্ৰৱেশ দুৱাৰেদি ইতিমধ্যেই ছাত্ৰ পৰীক্ষাৰ্থীসকল প্ৰৱেশ কৰিছে আৰু বৰ্তমান পৰীক্ষা আৰম্ভ হৈছে ইয়াৰ সন্মুখৰ পৰিৱেশ মই দেখুৱাইছোঁ এই পৰীক্ষা কেন্দ্ৰটোত 384 গৰাকী পৰীক্ষাৰ্থী এই পৰীক্ষা কেন্দ্ৰৰ পৰা অৱতীৰ্ণ হৈছে এই পৰীক্ষাত আৰু বৰ্তমান অভিভাৱকসকল আছে বাইদেউ আপোনাৰ কোনে দিছে পৰীক্ষা মোৰ ছোৱালীজনীয়ে দিছে এবাৰ পৰীক্ষা হয় প্ৰিপেৰেশ্যন সম্পূৰ্ণ ভালকৈ কৰিছে কৰিছে আজি এইবাৰ মানে অলপ হেৰিটো বেলেগ টাইপটো বেলেগ হৈছে MCQ টাইপৰ মানে কুৱেশ্যন আহিবগৈ 45 সেইটোলৈ অকণমান চিন্তা এটা হৈ আছে আৰু এইটোৰ ওপৰতে সিহঁতৰ শিক্ষাৰ মানদণ্ড হেৰি হ'ব ময়ো এগৰাকী অভিভাৱক হিচাপে আৰু সকলোৰ হয় চবকে অভিনন্দন জ্ঞাপন কৰিছোঁ সকলোৱে ভাল হওক আৰু লগতে মোৰ ছোৱালীজনীও ভাল হওক বুলি আশা কৰিছোঁ হয় সকলোৱে ভাল হওক তাকে আমিও কামনা কৰিছোঁ মই দেখুৱাইছোঁ পৰীক্ষা কেন্দ্ৰৰ আশে পাশে আছে অভিভাৱকসকল আছে আৰু ইয়াত এই শিৱসাগৰ জিলাৰ 29টা পৰীক্ষা কেন্দ্ৰত এই পৰীক্ষা এবাৰ অনুষ্ঠিত হৈছে ইয়াৰে মই বাইদেউহঁত আছে এয়া বাইদেউ আপোনাৰ কোনোবা দিছে নেকি
মোৰ ছোৱালীয়ে দিছে কি কব কেনেধৰণৰ প্ৰিপেৰেশ্যনটো কৰিছে আৰু ল'ৰা ছোৱালীয়ে যিমানখিনি কষ্ট কৰিব পাৰিছে তাৰ ভিতৰতে এতিয়া নতুন নিয়ম পাতিছে যেতিয়া কি কৰে তেওঁলোকে নাৰ্ভাছে কৰে নে এতিয়া উঠন পূৰণ অকণমান কিছু হ'ব এতিয়া অ'এমআৰ ছিটটোৰ কাৰণে গতিকে লৈ কি হয় দেখা যাওক হয় কিন্তু ইতিমধ্যে আমি যিমান দূৰ জানিব পাৰিছোঁ তেওঁলোকৰ যি আচলতে অৰিমাচিত কেনেধৰণে ব্যৱহাৰ কৰিব লাগে কেনেধৰণে তাৰ বিৰুদ্ধে সেই বিষয়ে ইতিমধ্যেই অৱগত হৈছিলে কাৰণ চাৰিটা বিষয়ত এইবাৰ অৰিমাচিতৰ ব্যৱহাৰ কৰিছে সাধাৰণ গণিত সাধাৰণ ইংৰাজী সাধাৰণ বিজ্ঞান আৰু সমাজ বিজ্ঞান এয়া সকলো আচলতে উৎকণ্ঠিত হৈ আছে অভিভাৱকসকল যিহেতু গুৰুত্বপূৰ্ণ এটা পৰীক্ষা বাইদেউ আপোনাৰ কোনে দিছে মোৰ ল'ৰাই দিছে পৰীক্ষা যিহেতু বিভিন্ন সময়ত মেট্ৰিক পৰীক্ষাত আকৌ বেমেজালিও হোৱা দেখা যায় এইবাৰ সকলোৱে আশা কৰিছে ভালকে হওক আমি সকলোৱে সেইটোৱে আশা কৰিছো যাতে আগৰবাৰৰ নিচিনা বেমেজালি সৃষ্টি নহয় ভালে কৌশলে পাৰ হৈ যায় ল'ৰা ছোৱালী সকলোৱে যাতে যিটো আশা কৰিছে তেওঁলোকৰ পূৰ হয় হয় সকলোৱে আশা কৰিছে ৰশ্মিতা মই পুনৰ জনাব বিচাৰিছোঁ এইবাৰ যথেষ্ট কটকটীয়া কৰিছে নিয়মসমূহ আৰু এই পূৰ্বতে প্ৰশ্নকাকতসমূহ থানাত আচলতে থানাতে খোলা হৈছিলে তাৰ পৰা নাছিলে কিন্তু এইবাৰ থানাৰ পৰা পুনেই সম্পূৰ্ণ চিল মাৰি ইয়াত পৰীক্ষা কেন্দ্ৰতহে প্ৰশ্নকাকত নিয়ম সংযোজন কৰা হৈছে লগতে নিৰাপত্তাও কটকটীয়া কৰি তোলা হৈছে এই মুহূৰ্তত বিৰিঞ্চিও আছে আমাৰ সৈতে সংযুক্ত হৈ বিৰিঞ্চি গতিকে এতিয়া পৰীক্ষাৰ্থীসকলৰ ভিতৰত প্ৰৱেশ কৰিছে বহুকেইটা নতুন নিয়ম নীতি নিৰ্দেশনা বান্ধি দিয়া হৈছে লগতে কটকটীয়া নিৰাপত্তা বেচনি গঢ়ি তোলা হৈছে এই মুহূৰ্তৰ পৰিৱেশ আমি আপোনাৰ পৰা জানিব বিচাৰিম নিশ্চয় ৰশ্মিতা যিহেতু আজি হাইস্কুল শিক্ষান্ত পৰীক্ষা ইতিমধ্যে ইংৰাজী বিষয়ৰ কিছু সময়ৰ পাছতে আৰম্ভ হ'ব ইতিমধ্যে ছাত্ৰ ছাত্ৰীসকল গোপাল বড়ো উচ্চতৰ মাধ্যমিক বিদ্যালয় ভিতৰত পৰীক্ষা হলৰ ভিতৰত ইতিমধ্যে সোমাইছে আৰু বাহিৰত একাংশ উৎসুক অভিভাৱক যিহেতু আছে তেখেতসকলৰ সন্তানে যিহেতু এইবাৰ এটা গুৰুত্বপূৰ্ণ পৰীক্ষাত যিহেতু অৱতীৰ্ণ হৈছে সকলোৰে এটা আশা আকাংক্ষা থাকে যে নিজৰ সন্তানৰ যাতে পৰীক্ষাটো ভাল হয় এটা নিৰ্দিষ্ট যাতে নম্বৰ লাভ কৰিব পাৰে সকলোৱে সেই আশাৰে আচলতে তেখেতসকলকে শিক্ষাৰ্থীসকলক ইয়াত আগবঢ়াই থব আহিছে কিছু সময় পূৰ্বে যথেষ্ট নিৰাপত্তা ব্যৱস্থা ইয়াত এইবাৰ কটকটীয়া কৰা হৈছে কোনো কাৰণত যাতে পৰীক্ষা যাতে প্ৰশ্নকাকত যাতে ফাদিল নহয় তাৰ বাবে যথেষ্ট নিৰাপত্তা ব্যৱস্থা যিহেতু লোৱা হৈছে ইয়াত এইসকল অভিভাৱক আছে মই আপোনাৰ ওচৰলৈ আহিছোঁ আপোনাৰ কোন আছে মোৰ ভাইটি আছে ইতিমধ্যে পৰীক্ষা হলত সোমাইছে অলপ ভয় লাগি আছে নেকি অলপ ভয় লাগি আছে এতিয়া মানে নতুনকৈ ছিষ্টেমবিলাক চেঞ্জ হৈছে অ'এমআৰ বুলি দিছে এতিয়া নতুনকৈ সেইকাৰণে অলপ ভয় লাগি আছে আৰু নতুন বহু এইবাৰ যিহেতু এটা শেষৰটো পৰীক্ষা মেট্ৰিকৰ গতিকে এইবাৰ পৰা আৰু নাথাকিব গতিকে এবাৰ নতুন নিয়মো কিছুমান যিহেতু দিছে কেনেধৰণে প্ৰস্তুত কৰিছিল এতিয়া আগৰ পৰা স্কুলৰ পৰা গাইডলাইনবিলাক দিছে শিকাই দিছে সিহঁতক কেনেকৈ কি কৰিব লাগে ছেবাৰ পৰা যিবিলাক গাইডলাইন দিছে সিহঁতে ফ'ল' কৰিছে আৰু বস্তুখিনি তাৰ মতেই পঢ়িছে আৰু কিবা হয় চাওঁ এতিয়া নিশ্চয়কৈ ৰশ্মিতা যিহেতু এইবাৰ 4,30,000 শিক্ষাৰ্থীয়ে যিহেতু পৰীক্ষাত অৱতীৰ্ণ হৈছে বহু সংখ্যক ইয়াত অভিভাৱক আছে বাইদেউ মই আপোনাৰ ওচৰলৈ আহিছোঁ আপোনাৰ কোন আছে মোৰ ল'ৰাই দিছে এইবাৰ আপোনালোকেও সমানে সমানে ল'ৰাক ভালকে পৰীক্ষা দিবৰ কাৰণে প্ৰস্তুতি কৰি তুলিছিল নিশ্চয়কৈ ৰশ্মিতা এনেদৰে সকলো অভিভাৱকৰে যিহেতু যথেষ্ট চিন্তা থাকে যে তেওঁলোকৰ সন্তানে কেনেধৰণে পৰীক্ষা দিব পৰীক্ষা প্ৰশ্নকাকত কেনেধৰণে আহিব সেই সকলোখিনি কথা যিহেতু অলপ ভয় ভাৱ এটা থাকে গতিকে সকলো অভিভাৱকে এই মুহূৰ্তত গোপাল বড়ো উচ্চতৰ মাধ্যমিক খেলপথাৰ যি বিদ্যালয় আছে সেই বিদ্যালয়ৰ সন্মুখত এতিয়া সকলো ইয়াত ৰখি আছে যাতে তেওঁলোকৰ সন্তানৰ পৰীক্ষাটো ভাল হয় যিহেতু নতুন নিয়মত এইবাৰ পৰীক্ষা হ'ব গতিকে সকলোৱে এক অধীৰ আগ্ৰহেৰে আচলতে এই স্থানত এতিয়া এনেধৰণে সমবেত হৈ আছে ধন্যবাদ জনাইছোঁ আপোনালোকক আৰু আমি পঢ়িবলৈ ধন্যবাদ জনাইছোঁ প্ৰিয়ব্ৰতলৈ ধন্যবাদ জনাইছোঁ আৰু এনেদৰে এতিয়া হাইস্কুল শিক্ষান্ত পৰীক্ষা এতিয়া ভিতৰলৈ সকলো পৰীক্ষাৰ্থী প্ৰৱেশ কৰিছে 913টাকৈ কেন্দ্ৰত পৰীক্ষা অনুষ্ঠিত হৈছে আৰু অ'এমআৰ শ্বীট এইবাৰ প্ৰথমবাৰলৈ ব্যৱহাৰ হ'ব তাক লৈও এতিয়া কিছু দুধুৰ মধুৰ অৱস্থাত আছে কিন্তু ইতিমধ্যেই পৰীক্ষাৰ্থীসকলে উল্লেখ কৰা হৈছে যে সেৱাই অতি সুন্দৰকৈ তেওঁলোকৰ যিসমূহ নিৰ্দেশনা সেইসমূহ তাত এডমিট কাৰ্ডত লিখি দিছে অ'এমআৰ শ্বীট কেনেদৰে ব্যৱহাৰ কৰিব লাগিব গতিকে কোনো ধৰণৰ তেওঁলোকে
খেলিমেলি নহয় বা তেওঁলোকে সম্পূৰ্ণৰূপে সেইখিনি আয়ত্ত কৰাৰ পিছতহে OMR শ্বীটত তেওঁলোকে ব্যৱহাৰ কৰিব পাৰিব। স্পৰ্শকাতৰ পৰীক্ষা কেন্দ্ৰসমূহত ফ্লাইং স্কোৱাডৰ ব্যৱস্থা কৰা হৈছে আৰু ইতিমধ্যে আমি জনাইছোঁ যে হাইস্কুল শিক্ষান্ত পৰীক্ষা ইতিমধ্যে আৰম্ভ হৈছে 913টাকৈ পৰীক্ষা কেন্দ্ৰত। খবৰ লাইভৰ সময় হ'ল এটি বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। পেলাই আপ টু পেপাৰ মিলৰ পুৰণা আমাৰ পেপাৰ মিললৈকে এইখিনি প্ৰায় আমি এতিয়া 3 কিলোমিটাৰ কৰিছোঁ আৰু 2 কিলোমিটাৰ আমি আশা কৰিছোঁ 2 কিলোমিটাৰ পাৰিম। গতিকে 5 কিলোমিটাৰ এটা পদক্ষেপ লৈছোঁ। 5 কিলোমিটাৰ হ'লে অন্তত 25-30খন গাঁও, 2-3টা পঞ্চায়ত আমি কভাৰ কৰিব পাৰিম। আৰু সেয়াই নহয়, অকল হাতী ৰোধ কৰিলেই নহ'ব। হাতী আমি অহা বহাগৰ পৰা আমি কিন্তু পাহাৰত গছ গছনি লগোৱা, আৰু মূল্যৱান গছ আমাক নালাগে, মূল্যৱান গছ নালাগে। আমি ফল ফুল থকা গছবিলাক হাতী মানে হাতী বুলিয়ে নহয় পশু পক্ষীৰ কাৰণে যিখিনি লাগে সেইখিনি আমি তাত দিব পৰাকে আমি ৰাইজে নিজে ওলাই আহিম। তাত আমি আহ্বান জনাম যে ফৰেষ্ট ডিপাৰ্টমেণ্টে আমাক সহযোগ কৰিব। এতিয়া থাকিল এই পদক্ষেপটোত আমি আটাইতকৈ হেৰি ল'ব লাগিব, শলাগ ল'ব লাগিব যে আমাৰ স্থানীয় মন্ত্ৰী মহোদয়ে এটা কথাত তেওঁ হঠাৎ এই এই পদক্ষেপটোত তেওঁ আগুৱাই আহিছে আৰু তেখেতে যথেষ্ট সহযোগ কৰিছে বলিষ্ঠ তেওঁৰ পদক্ষেপত, ৰাইজৰ সহযোগত, ফৰেষ্ট ডিপাৰ্টমেণ্টৰ একান্ত ইচ্ছাত এনেকৈ মিলি পেলাই ইয়াত হৈছে। গোটেই মানে পুৰুষ মহিলা মিলি ওলাই আহিছে, বিভিন্ন অঞ্চলত ওলাই আহিছে, নিজৰ নিজৰ গাঁৱৰ যিহেতু ৰাষ্ট্ৰীয় ঘাইপথৰ সমান্তৰালভাৱে আছে গতিকে সেই হিচাপত প্ৰতি গাঁৱৰ পৰা মানুহ ওলাই আহিছে আৰু এটা জন জাগৰণো হৈছে। আৰু সেই এতিয়া আমি এই হাতীৰ ক্ষেত্ৰত যাতে কোনো সংঘাত নহয় তাৰ ক্ষেত্ৰত আমি অনাগত দিনবিলাকত ৰাইজৰ লগত সজাগতা হিচাপে আমি আগবাঢ়ি যাম। বন বিভাগ আৰু WWF-এও বন বিভাগৰ সহযোগ আছে, বন বিভাগৰ সহযোগ আছে, লগতে WWF আমাৰ টেকনিকেলি যিখিনি লাগে তেওঁলোকে গোটেই ছাপোৰ্ট কৰিছে। কিন্তু মুখ্যতঃ ক'ব লাগিব ৰাইজ আৰু মন্ত্ৰী, স্থানীয় মন্ত্ৰী, এই দুইজনৰ মানে চেষ্টাত এই আজি হয়তো যোৱাকালি আমি টেষ্ট ড্ৰাইভ কৰিলোঁ 3 কিলোমিটাৰ, আমি ছাকচেছ হৈছোঁ। তেওঁলোক ঘূৰি গৈছে, বন্য হস্তে ঘূৰি গৈছে, কিন্তু ঘূৰি গ'লে খাব কি সেইটো এটা মনত দুখ এটা আছে। গতিকে সেই খাবলৈকে আমি অহা এই খৰালিত কেইদিন নোৱাৰি, অহাবাৰ আমি এই বাৰিষা আহিলে আমি কিন্তু বনাঞ্চলত আমি গছ ৰোৱাৰ কাম আৰম্ভ কৰিম। নিশ্চয়, যিহেতু হাতী মানুহৰ সংঘাত আৰু খাদ্যৰ সন্ধানত বনাঞ্চলৰ পৰা জনাঞ্চললৈ ওলাই আহে বনৰীয়া হাতীসমূহ আৰু তাৰ পৰিণতিত দেখা যায় যে জনাঞ্চলৰ যি মানুহৰ লগতে হাতীৰ সংঘাত হয় আৰু সেই সংঘাত ৰোধ কৰিবলৈ এতিয়া বিশেষ এক পদক্ষেপ গ্ৰহণ কৰিছে স্থানীয় বিধায়ক তথা অসম চৰকাৰৰ মন্ত্ৰী পীযুষ হাজৰিকা আৰু স্থানীয় ৰাইজ ইয়াত সহযোগ আগবঢ়াইছে। আৰু তেনেধৰণে দেখা গৈছে যে ছ'লাৰ ফেঞ্চিঙৰ এক ব্যৱস্থাৰ জৰিয়তে হাতী মানুহৰ সংঘাত ৰোধ কৰাৰ এক প্ৰশংসনীয় পদক্ষেপ জাগীৰোডৰ এই আমলিঘাটত গ্ৰহণ কৰা হৈছে। নমস্কাৰ, মই বিজু কুমাৰ ডেকা আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। নিৰ্বাচনৰ বতৰ, নিৰ্বাচনৰ বতৰত নিৰ্বাচনৰ বাতৰি এই মুহূৰ্তত জনাব বিচাৰিছোঁ, কাৰণ লোকসভা নিৰ্বাচন যিকোনো মুহূৰ্তত দেশৰ নিৰ্বাচন আয়োগে দিন বাৰ ঘোষণা কৰাৰ সম্ভাৱনা আছে। চলিত মাহতেই এই নিৰ্বাচনী অধিসূচনা জাৰি কৰিব দেশৰ নিৰ্বাচন আয়োগে। এই মুহূৰ্তত এটা লোকসভা সমষ্টি অসমৰ, সেই সমষ্টিৰ বিষয়ে আপোনালোকৰ সন্মুখত কেতবোৰ তথ্য দাঙি ধৰিবৰ কাৰণে মই বিচাৰিম। সেইটো হ'ল শোণিতপুৰ লোকসভা সমষ্টি। সমষ্টি পুনৰ নিৰ্ধাৰণ কৰাৰ পাছত শোণিতপুৰ, আগৰ তেজপুৰ সমষ্টিত এইবাৰ শোণিতপুৰ নামেৰে জনা যাব, আৰু এই শোণিতপুৰ লোকসভা সমষ্টিত এইবেলি শাসক পক্ষই কাক পক্ষেপ কৰিব আৰু বিৰোধী পক্ষৰ তৰফৰ পৰা কাক পক্ষেপ কৰিব সেই লৈ ব্যাপক চৰ্চা চলি আছে। এই মুহূৰ্তত জনাব বিচাৰিম, কংগ্ৰেছৰ তৰফৰ পৰা দুগৰাকী প্ৰাৰ্থীয়ে বিশেষভাৱে অগ্ৰাধিকাৰ লাভ কৰিছে, সেয়া হ'ল বৰ্ণালী ফুকন আৰু প্ৰেমলাল গুঞ্জ। এই দুগৰাকীৰ ভিতৰত এগৰাকীয়ে টিকট পোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। বিৰোধী কংগ্ৰেছৰ নেতৃত্বত 15টা ৰাজনৈতিক বিৰোধী দল একত্ৰিত হৈছে লোকসভা নিৰ্বাচনত। তেওঁলোকে একেলগে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰি শাসকীয় BJPক পৰাভূত কৰাৰ বাবে যি ৰণকৌশল প্ৰস্তুত কৰিছে সেই ৰণকৌশলত আউল লগা দেখা গৈছে শেহতীয়াকৈ, কিয়নো সমষ্টি ভাগ বতৰা অৰ্থাৎ আসনৰ ভাগ বতৰাৰ পৰিপ্ৰেক্ষিততে কংগ্ৰেছ নেতৃত্বত একত্ৰিত হোৱা বিৰোধী ঐক্য মঞ্চত ভাঙোন আহিছে। আপে নিজাববীয়াকৈ ইতিমধ্যে 3টা সমষ্টিত প্ৰাৰ্থী পক্ষেপ কৰিছে, ঘোষণা কৰিলেই তাৰ বিপৰীতে শাসকীয় BJPৰ তৰফৰ পৰা ব্যাপক ৰণকৌশল প্ৰস্তুত কৰা দেখা গৈছে। এই ক্ষেত্ৰত অহা
জেসেলাইওয়ার বর্তমানে সন্ধানীন হয়ে আছে মহানগরীর আন এগারী ছাত্রী নুনমাটির দুই নং বাপুজি নগরের ছাত্রী নিখোঁজক এটা তীব্র চাঞ্চল্যের সৃষ্টি হয়েছে। সরস্বতী পূজার দিনায় নিখোঁজ হয়েছিল ছাত্রীগী। ঘটনা সন্দর্ভত নুনমাটি আরক্ষী থানাত এজাহার দাখিল করেছে ভুক্তভোগী পরিয়ালে। সমীন আলী নামের এজন যুবকর বিরুদ্ধে ছাত্রীগীক অপহরণের সন্দেহ করেছে পরিয়ালে। ঘটনা সন্দর্ভত নুনমাটি আরক্ষীয়ে তদন্ত অব্যাহত রাখিছে যদিও উদ্ধার হওয়া নাই নিখোঁজ ছাত্রীগী। আনহাতে অভিযুক্ত যুবকজনের কোনো ধরনের সুসূত্র পোৱা নাই আরক্ষীয়ে। তৃতীয়গী ছাত্রী নিখোঁজ হয়েছিল গুৱাহাটী মহানগরীর সরস্বতী পূজার দিনা একই ঘটনা সংঘটিত হয়েছিল। কিন্তু এতালেকে এই ছাত্রীগী যী নিখোঁজ হয়েছিল সেই ছাত্রীগীর সন্ধান লাভ করা নাই। নুনমাটির দুই নং বাপুজি নগরের ছাত্রী নিখোঁজক এটা তীব্র চাঞ্চল্যের সৃষ্টি হয়েছে। সরস্বতী পূজার দিনাই নিখোঁজ হয়েছিল এগারী ছাত্রী। এই ঘটনা সন্দর্ভত নুনমাটি আরক্ষী থানাত এজাহার দাখিল করেছে ভুক্তভোগী পরিয়ালে। সমীন আলী নামের এজন যুবকর বিরুদ্ধে ছাত্রীগীক অপহরণের সন্দেহ করেছে পরিয়ালে। ঘটনা সন্দর্ভত নুনমাটি আরক্ষীয়ে অব্যাহত রাখিছে তদন্ত কিন্তু এই মুহূর্তলৈকে উদ্ধার হওয়া নাই নিখোঁজ ছাত্রীগী। আনহাতে অভিযুক্ত যুবকজনের কোনো ধরনের সুসূত্র লাভ করা নাই আরক্ষীয়ে। আর এইখানে মুহূর্ত আহি পড়ছে এটা ব্রেকিং নিউজ যে দুদিন ধরে নিখোঁজ হয়ে থাকা এই ছাত্রীগীর ইতিমধ্যে সম্ভেদ লাভ করেছে আরক্ষীয়ে। মহানগরীর তৃতীয়গী ছাত্রী যেহেতু আনগী ছাত্রী উদ্ধার করা হয়েছে কালির দিন, তারপরে তৃতীয়গী ছাত্রী যে নিখোঁজ হয়ে আছে সরস্বতী পূজার দিনাই সেই নিখোঁজ ছাত্রীগী উদ্ধার করা হয়েছে। নুনমাটি বাপুজি নগরের উদ্ধার হয়েছে ছাত্রীগী। মহানগরীর নিখোঁজ তৃতীয়গী ছাত্রী উদ্ধার হয়েছে নুনমাটি বাপুজি নগরের উদ্ধার করা হয়েছে ছাত্রীগীক। আর সমীন আলীর বাসগৃহের ছাত্রীগীক উদ্ধার করা হয়েছে। সমীন আলীর ঘর লুকুয়ায় রখা হয়েছিল এগারী ছাত্রীক। আহি পড়ছে এই মুহূর্তের ব্রেকিং খবর যে যী মুহূর্তে আমি জানাইছো যে তৃতীয়গী ছাত্রী নিখোঁজ হয়ে আছে সেইগী ছাত্রীর সম্ভেদ বর্তমান লাভ করেছে মহানগর আরক্ষীয়ে। নুনমাটি বাপুজি নগরের এই ছাত্রীগীক ইতিমধ্যে উদ্ধার করা হয়েছে। সমীন আলীর বাসগৃহের এই ছাত্রীগীক উদ্ধার করা হয়েছে। সমীন আলীর ঘরতেই দুটা দিন ধরে ছাত্রীগীক লুকুয়ায় রখা হয়েছিল। কি উদ্দেশ্য বাবে সমীন আলীয়ে এনেদরে ছাত্রীগীক লুকুয়ায় রাখিছিল সেই তথ্য কিছু সময় পিছতে পোহরে আহিব। যেহেতু আমি সংযুক্ত হয়েছো আমার সাংবাদিক অজয় বর্মনের সঙ্গে। অজয় বর্ম, ছাত্রীগী নিখোঁজ হয়ে আছে দুটা দিন ধরে, সমীন আলী কোন আমি আপনার জানি বিচার বর্তমান ছাত্রীগী কি অবস্থা উদ্ধার করা হয়েছে? শুনিছোকৈ ৰশ্মিতা, আমি যোৱাকালি নিউজ18 লৈছিলোঁ দৰ্শকসকলক সেই দৃশ্যসমূহ এই বাতৰিসমূহ আমি পৰিৱেশন কৰিছিলোঁ যে দুই নম্বৰ বাপুজী নগৰৰ এগৰাকী ছাত্ৰী অষ্টম শ্ৰেণীৰ নুনমাটি বিদ্যালয়ৰ ছাত্ৰী, তেওঁ সৰস্বতী পূজাৰ নিশা 8:30 বজাৰ পৰা তেওঁ ঘৰৰ পৰা নিৰুদ্দেশ হৈ আছিল আৰু পৰিয়াললোকে নুনমাটিত এজাহাৰ দাখিল কৰিছিল যোৱাকালি। আৰু পৰিয়াললোকে স্পষ্টভাৱে উল্লেখ কৰিছিল যে সমীন আলী নামৰ এজন যুবকৰ লগত সেই যুৱতীগৰাকী পলাই যোৱা বা যুৱতীগৰাকীক লৈ যোৱা ছাত্ৰীগৰাকীক লৈ যোৱাৰ সন্দেহ প্রকাশ করেছিল। আর তারপরে আর নুনমাটি আরক্ষী তীব্র অভিযান চলাইছিল। আর জানিব পড়া মতে যাওয়া পরশি নিশা ভঙাগড় এক গুপুর স্থানত বাস করেছিল দুইগী দুইগী সমীন আলী সেই ছাত্রীগী। আর তারপরে যাকালি উভতি আসছিল বাপুজি নগরস্থিত যে বাসগৃহলে, কিন্তু তাতে গোপনে বাস করে আছে। আর যাকালি নিশা নুনমাটি আরক্ষীর দলে অভিযান চলাইছিল আর আজি পুৱতি নিশার ভাগত বাপুজি নগরের সমীন আলীর বাসগৃহের ছাত্রীগীর সমীন আলীক গ্রেপ্তার করবল সক্ষম হয়েছে। আর এই মুহূর্ত নুনমাটি লৈ অহা হয়েছে ছাত্রীগীক লৈ অহা হয়েছে। আর যি সমীন আলী মূল অভিযুক্ত বলে কোয়া হয়েছিল এজাহার উল্লেখ আছে সমীন আলীকে ইতিমধ্যে গ্রেপ্তার করেছে আরক্ষী। আর আরক্ষী সোধপোছ অব্যাহত রাখিছে। গতি পরবর্তী সময় গম পাম বা কেনদরে কোর্ট লৈ গৈছিল বা কিহর কারণে লৈ গৈছিল বা দুটার মজত প্রেমর সম্পর্ক আছিল না অন্য কিবা আছিল, অর্থাৎ যিগৰাকী যুবকৰ বিৰুদ্ধে অভিযোগ আনছে পৰিয়ালৰ লোকে সেই যুবকজনৰ সৈতে আছিল যুবতীগৰাকী। হয় নিশ্চয়কৈ ৰশ্মিতা, যিগৰাকী যুবকৰ নাম সমীন আলী নামৰ যুৱকগৰাকীৰ নাম উল্লেখ কৰিছিল সেই সমীন আলীৰ বাসগৃহতে কিন্তু উদ্ধাৰ কৰিছে সেই ছাত্ৰীগৰাকীক আজি পুৱাৰ ভাগতে ৰশ্মিতা। হয় নিশ্চয়কৈ, আমাৰ বৰ্তমান পৰিয়ালৰ লোকক খবৰ দিয়া হৈছে। ৰশ্মিতা, যিহেতুকে ইতিমধ্যে জনাইছিল যে পৰিয়ালে যোৱাকালি এজাহাৰ দাখিল কৰিছিল আৰু আজি পুৱাৰ ভাগত থানাত আহি উপস্থিত হৈছিল, কিন্তু এই মুহূৰ্তত পৰিয়ালৰ লোকক সোধপোছ অব্যাহত ৰাখিছে। সামন্ত যি সমীন আলী, সমীন আলীৰ মাতৃক এই মুহূৰ্তত আৰক্ষীয়ে লৈ আহিছে, গতিকে তেওঁলোকক সোধপোছ অব্যাহত ৰাখিছে। হয়তো তেওঁলোকৰ সোধপোছৰ পিছত তেওঁলোকৰ পৰিয়াল ওলাই আহিব আৰু হৈছে ভাষ্যবৰণ কৰিব আৰু পৰৱৰ্তী সময়ত আমি জনাবলৈ সক্ষম হ'ম সমীন আলীৰ লগত কেনেধৰণৰ সম্পৰ্ক বা সমীন আলী ক'ত থাকিছিল বা ক'ত ক'ত লৈ গৈছিল। ৰশ্মিতা, আৰু এইগৰাকী যুৱক যিগৰাকীৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে সমীন আলী, তেওঁ কিমান বয়সৰ যুৱক হ'ব বা কোনো ধৰণৰ কামত তেওঁ নিয়োজিত হৈ আছিল বা কি পৰিৱেশত ৰখা হৈছিল যুৱতীগৰাকী সেইখনৰ কিবা জানিব পৰা গৈছে নেকি?
হয় নিশ্চয়কৈ ৰশ্মিতা, যিহেতুকে আৰক্ষীৰ যি তদন্ত, সেই তদন্ত চলি আছে। আৰক্ষীয়ে এই মুহূৰ্তলৈকে আমাৰ লগত কোনো তথ্য প্ৰকাশ কৰা নাই, বা যি সমিনালী যি মাতৃক যদিও আৰক্ষী লৈ আহিছে, তেওঁলোকে সোধপোছ চলাই আছে, বা মাতৃ আমি ভাষ্য এই মুহূৰ্তলৈকে সংগ্ৰহ কৰিব পৰা নাই। গতিকে সমিনালীৰ যি বয়স, আমি জনা মতে সমিনালীৰ বয়স প্ৰায় 25ৰো অধিক হ'ব, আৰু সমিনালী জানিব পৰা মতে বাপুজীনগৰৰ বাসিন্দা, মানে যিগৰাকী ছাত্ৰী নিৰুদ্দেশ হৈছিলে, ছাত্ৰীগৰাকীৰ সেই একে অঞ্চলতে থাকে সমিনালী দীৰ্ঘদিন ধৰি আছে, কিন্তু তেওঁ কি কৰ্তব্যত কৰ্মৰত হৈ আছে বা তেওঁ ক'ত কাম কৰে সেই এই মুহূৰ্তলৈকে জানিব পৰা হোৱা নাই। কিন্তু কিছুমান পিছত আমি তেওঁৰ মাতৃ ভাষ্য সংগ্ৰহ কৰিব চেষ্টা কৰিম, আৰু মাতৃ ভাষ্যই হওক বা আৰক্ষীৰ ভাষ্য আমি সংগ্ৰহ কৰিব চেষ্টা কৰিম, তাৰপিছত হয়তো গম পাম যে সমিনালী ক'ত কাম কৰি আছিল বা কেনেকুৱা ধৰণৰ তেওঁ ক'ত আছে। ধন্যবাদ জনাইছো আমি আপোনালৈ। অজয় বৰ্মনে ইতিমধ্যে জনাইছে যে সমিনালী যিগৰাকী যুৱকৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে, সমিনালীৰ লগতেই আছিল এইগৰাকী ছাত্ৰী, আৰু ইতিমধ্যে দুয়োকে থানালৈ, নুনমাটি থানালৈ লৈ অনা হৈছে, পৰিয়ালৰ খবৰ দিয়া হৈছে। দুটা দিন ধৰি নিখোজ হৈ আছে ছাত্ৰীগৰাকী, আৰু সমিনালীৰ লগতেই অন্য এটা স্থানত তেওঁলোকে গোপনে আছিল, আৰু কালিৰ দিনটোত যেতিয়া নিজৰ ঘৰলৈ সমিনালী উভতি আহিছিল, এই কিশোৰীগৰাকীক লৈ, ছাত্ৰীগৰাকীক লৈ, তাৰপিছতেই আৰক্ষীয়ে অভিযান চলাই তেওঁলোকক ইতিমধ্যেই তাৰ পৰা উদ্ধাৰ কৰিছে আৰু বৰ্তমান থানালৈ লৈ গৈছে। আৰু এতিয়া মহানগৰীত সক্ৰিয় হৈ পৰিছে মানৱ সৰবৰাহকাৰী চক্ৰ। আৰু এতিয়া খানাপাৰা কণমানি অপহৰণ কাণ্ডৰ পিছতেই, যিটো কণমানি শিশু অপহৰণ হৈছে, তাৰপিছতে সকলো তথ্য পোহৰলৈ আহিছে যে কেনেদৰে মহানগৰীত এতিয়া মানৱ সৰবৰাহকাৰী চক্ৰ এটা সক্ৰিয় হৈ পৰিছে। খানাপাৰাৰ কণমানি অপহৰণৰ পিছতেই সৰস্বতী পূজাৰ দিনা নিৰ্দিষ্ট দুগৰাকী ছাত্ৰী উদ্ধাৰ পিছতেই অধিক স্পষ্ট হৈ পৰিছে মানৱ সৰবৰাহকাৰীৰ সক্ৰিয়তা। সৰস্বতী পূজাৰ দিনাখন মহানগৰীৰ পৰা নিখোজ হোৱা অষ্টম শ্ৰেণীৰ দুয়োগৰাকীকৈ ছাত্ৰীৰ নলবাৰী টিহুৰ পৰা সুকলমে উদ্ধাৰ কৰিছে আৰক্ষীয়ে। ঘটনা সন্দৰ্ভত তিনি যুৱকক গ্ৰেপ্তাৰ কৰি মাৰাথান জেৰা মহানগৰ আৰক্ষী অব্যাহত ৰাখিছে। মাধৱ দাস, অৰুণ দাসৰ পিছতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ৰাহুল কলিতাক। টিহুৰ পৰা অৰুণ দাস আৰু মাধৱ দাসক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ বিপৰীতে মহানগৰীৰ চানমাৰীৰ এখন ৰেষ্টুৰেণ্টৰ পৰা গ্ৰেপ্তাৰ কৰিছে ৰাহুল কলিতাক। ধৃত ৰাহুল কলিতাৰ ঘৰ হৈছে নলবাৰীত। ৰাহুল কলিতা নাৰী সৰবৰাহকাৰী চক্ৰৰে জড়িত অভিযোগ উত্থাপন হৈছে। উল্লেখযোগ্য যে সৰস্বতী পূজাৰ দিনাই মাধৱ দাসে গুৱাহাটীৰ পৰা ৰেলেৰে লৈ গৈছিল দুই ছাত্ৰীক। টিহুৰ অৰুণ দাসৰ সহযোগিতাত ৰাহুলে অৰুণৰ বায়েকৰ ভাড়াঘৰতেই ৰাখিছিল ছাত্ৰী দুয়োগৰাকীকে, আৰু এগৰাকী ছাত্ৰীৰে প্ৰেমৰ সম্পৰ্ক আছিল মাধৱ দাসৰ। মাধৱ আৰু অৰুণৰ জৰিয়তে ৰাহুলৰ সৈতে চিনাকি হৈছিল দুই কিশোৰী। ইতিমধ্যে ৰাহুল কলিতা আৰু অৰুণ দাসৰ মোবাইলত উদ্ধাৰ কৰা হৈছে বহু কিশোৰী যুৱতীৰ তথ্য। উল্লেখযোগ্য যে গুৱাহাটীত ৰিক্সা চালক হিচাপে কাম কৰে অৰুণৰ ভিনীহিয়েক গোপাল ৰামচিয়াৰীয়ে। ইফালে ৰেলত গান গাই বিশেষভাৱে সক্ষম মাধৱ দাসে। এই নুনমাতি পি এছ এর দুজন মাইনর ছোৱালী রিকভারি হয়েছে, বাকি ইনভেস্টিগেশন জারি আছে। ছোৱালী দুটা লৈ আছিল নেকি? আসলে ইনভেস্টিগেশন চলি আছে, যেমন ফ্যাক্স বেরোবে। কাক কাক এরেস্ট করেছে এতিয়ালৈকে? ইয়ারে নলবাৰী কাক কাক এরেস্ট করেছে কমনি কমনি? হ্যাঁ, এতিয়া ইনভেস্টিগেশন চলি আছে, যা ফ্যাক্স হব ওস হিসাব সে এরেস্ট হবে। নুনমাতি পি এস কা কেস হ্যাঁ কলকে লৈ যাব ম্যাডাম। হ্যাঁ কলকে লৈ যাব নেকি তোমাকে? হ্যাঁ, ছোৱালীৰ ফেমিলি আছে কিছুমানে, যোনটো অন্ধ ছোৱালীটো সেইটো বোলে কোনোবা এটা ছোৱালীক ভাল পায়, তাহোন বাহিৰত যাব আছে, তাহোন বাহিৰত যাব অলপ মই কৈছোঁ, তাহোন বাহিৰত যাব নেকি, যেনেকুৱা মোৰ ছোৱালীটো ছোৱালী ডাঙৰ ছোৱালী আছে, সেই দুটাওতো মোৰ ছোৱালীৰ দৰে, হাজাৰ অলপ বেলেগৰ ছোৱালী অলপ মোৰ ছোৱালীৰ দৰে, মোৰ ছোৱালী যাব নেকি আমাৰ তাত দেখা কৰি, আমাৰ তাত দেখা কৰি হ'ল, মই পাছত হেৰি কৰিম দে, কিয় ক'লোঁ আহিলা আহি থাকলা, থাকি সেনে হেৰি কৰলা, তাৰপিছত দিপৰা আৰু কিবা তৰ্ক তৰ্ক লাগছে নেকি? আৰু মই অকল ভাইটি, আমাৰ ভাইটিটো কোনো যচোন পুলিচ থানাত খবৰ দিলে ফোন কৰি, আৰু মইনা দুটাক কৰি খবৰ দিবা, সেনেকৈ ক'লো। নহ'লেতো মই গৰ্ভৱতী তিৰি হৈছিলোঁ, মই দাউৰি থাকিব লাগিব। কিমান দিন কিমান দিন আগৰ কথা এইটো? সেইটো মই নাজানো দিয়ক ছাৰ, কিমান দিনৰ পৰা ভাল পাই আছে কি কিমান দিন হেৰি হৈছে সেইটো মই ৰাতিটোৰে জানো, ৰাতি আহিছে আমাৰ তাতে যোৱাকালি ৰাতি, যোৱাকালি ৰাতি আৰু মানৱ সৰবৰাহকাৰী চক্ৰ এতিয়া সক্ৰিয় হৈ পৰিছে। তাক লৈ প্ৰশ্ন উত্থাপন হৈছে,
যেহেতু অজয় বৰ্মন আমাৰ সৈতে সংযুক্ত হৈ আছে। অজয়, ইতিমধ্যে যিহেতু সৰস্বতী পূজাৰ নিখোজ হৈছিল এই দুয়োগৰাকী ছাত্ৰী, ইতিমধ্যে টিহুৰ পৰা উদ্ধাৰ কৰা হৈছে, গতিকে এটা চক্ৰৰ কবলত পৰিছিল। ইতিমধ্যে সন্দেহ কৰা হৈছে যে মানৱ সৰবৰাহকাৰী চক্ৰ হ'ব পাৰে নেকি। এই যিহেতু কিশোৰী দুগৰাকী সেই স্থানৰ পৰা য'ত বায়েকৰ ঘৰ ৰাখিছিল যুৱকজনে, তাৰ পৰা অন্য কোনো স্থানলৈ নিয়াৰ তেওঁলোকে পৰিকল্পনা ৰচনা কৰিছিল। ইতিমধ্যে এই ঘটনাত তিনিজনক যিহেতু আটক কৰা হৈছে, কি কি তথ্য পোহৰলৈ আহিছে আৰু আন কোনো স্থানত অভিযান চলোৱাৰ সম্ভাৱনা আছে নেকি? হয় নিশ্চয়কৈ ৰশ্মিতা, যোৱাকালি দিনৰ এক ডাঙৰ খবৰ আছিল যে নুনমাটি অঞ্চলৰ পৰা দুগৰাকী পঞ্চদ্বীপ জাতীয় বিদ্যালয়ৰ দুগৰাকী ছাত্ৰী নিখোজ হৈ আছিল। আৰু ছাত্ৰীকেইগৰাকী প্ৰথম অৱস্থাত কিন্তু পৰিয়াল লোকে আমাক জনোৱা মতে ছাত্ৰীকেইগৰাকী কিন্তু পৰিয়ালৰ লোকে যিহেতুকে পঢ়াৰ কাৰণে বিভিন্ন সময়ত তেওঁলোকক গালি গালাজ কৰে, সেইটো কাৰণে তেওঁলোকে নিৰুদ্দেশ হৈছিল বা তেওঁলোকে ঘৰে এৰি গুচি গৈছিল। কিন্তু পিছৰ সময়ত আমি কিন্তু প্ৰথমবাৰৰ বাবে সেই দৃশ্যসমূহ দেখুৱাইছিলোঁ। সেই ভিডিঅ'ত আমি দেখাইছিলোঁ যে পৰিয়ালৰ লগত তেওঁলোকে যোগাযোগ স্থাপন কৰিছিল আৰু পৰিয়ালৰ লগত তেওঁলোকে কৈছিল যে 5 বছৰ পিছত তেওঁলোকে ঘূৰি আহিব, তেওঁলোকে ভাল মানুহ হৈ, আৰু লগতে তেওঁলোকে কৈছিল যে আৰু কিবা তেওঁলোকে পুলিচ বা মিডিয়াৰ লগত তেওঁলোকক কোনো যোগাযোগ কৰিব নালাগে বুলি এক প্ৰকাৰে চেলেঞ্জো দিছিল। কিন্তু পিছত যে সেই ঘটনা আমি যি অসমৰ তথ্য প্ৰথমবাৰৰ বাবে দেখুৱাইছিলোঁ, সেই ঘটনা কিন্তু সঁচা হ'ল। কিয়নো ইতিমধ্যে আপুনি জনাইছে যে যি ছাত্ৰী দুগৰাকী নিৰুদ্দেশ হৈ আছিল, সেই ছাত্ৰী দুগৰাকী আচলতে নিৰুদ্দেশ নহয়, তেওঁলোকক অপহৰণ কৰা হৈছিল। হয়তো মানৱদেহ, আপুনি যিটো যি ইতিমধ্যে জনাইছে, মানৱদেহ সৰবৰাহকাৰী চক্ৰৰ হাতত তেওঁলোক পৰিছিল আৰু যি যোৱাকালি টিহুৰ পৰা তেওঁলোকক উদ্ধাৰ কৰিছিল তিনিজন লোক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। মাধৱ দাস, অৰুণ দাস আৰু ৰাহুল কলিতা, ইয়াৰে ৰাহুল কলিতা মেইন মূল মাষ্টাৰ মাইণ্ড বুলি ইতিমধ্যে আৰক্ষীয়ে সন্দেহ প্ৰকাশ কৰিছে। কিন্তু যিহেতুকে ৰাহুল দাসৰ যি মোবাইল, সেই মোবাইলত কিন্তু এগৰাকী দুগৰাকী নহয় বহুকেইগৰাকী যুৱতীৰ ফটো পাইছে, লগতে ফোন নম্বৰো পোৱা তথ্য ইতিমধ্যে আমি পাইছোঁ। হয়তো ৰাহুল দাসক খোজ কৰিলে বা এই তিনিজনক খোজ কৰিলে সমগ্ৰ যি ঘটনা আৰু কোন কোন হয়তো নতুন মুখ ইয়াতে আহিব পাৰে, বহু লোক জড়িত থকাৰ কথা ইতিমধ্যে সন্দেহ কৰা হৈছে। হয়তো পৰৱৰ্তী সময়ত, যিহেতুকে যোৱাকালি নিশা প্ৰায় 11:30-12 বজাত তেওঁলোকক নুনমাটিত আনি কিনে ৰখা হৈছে আৰু তাৰপিছতে আৰক্ষীয়ে নিশা সোধ পোছ কৰিছে আৰু এই মুহূৰ্তলৈকে আৰক্ষীয়ে কিন্তু সোধ পোছৰ কি তথ্য নতুন পোহৰলৈ আহিছে এই মুহূৰ্তলৈকে আমাক জনোৱা নাই। আৰু হয়তো পৰৱৰ্তী সময়ত আৰক্ষী উচ্চপদস্থ বিষয়াক, হয় অজয়, সেই ভাড়াঘৰটোৰ পৰা আন কোনো স্থানলৈ যোৱাৰ তেওঁলোকে পৰিকল্পনা কৰিছিল, গতিকে ক'ত যোৱাৰ পৰিকল্পনা কৰিছিল সেই তথ্য কিবা পোহৰলৈ আহিছে নেকি? শুনিছোঁ ৰশ্মিতা, যিহেতুকে জুনুমণি ৰামচিয়াৰী যি অৰুণ দাসৰ ভগ্নী, তেওঁৰ ঘৰৰ পৰা ভাড়াঘৰৰ পৰা উদ্ধাৰ কৰা হৈছিল সেই ছাত্ৰী দুগৰাকীক, আৰু তেওঁলোকে ইতিমধ্যে জনাইছে যে তেওঁলোক দুইজনে যি অৰুণ দাস আৰু মাধৱ দাস, তেওঁলোকে ৰেলত কাম কৰে, তেওঁলোকে ৰেলৰ এটা পেৰিয়ালা হিচাপে কাম কৰে আৰু মাধৱ দাস তেওঁ দৃষ্টিহীন, তেওঁ ৰেলত গান গাইছিল, গতিকে তেওঁলোকে হয়তো অন কোনো বহিঃৰাজ্যৰ চক্ৰৰ লগত জড়িত আছিল। তেওঁলোকে যুৱতীকেইগৰাকীক যিহেতুকে আপুনি জনাইছে যে গুৱাহাটীৰ পৰা তেওঁলোকে ৰেলযোগে টিহুলৈকে লৈ গৈছিল, আৰু হয়তো যিহেতুকে জুনুমণি দাসে ছাত্ৰীকেইগৰাকীক নিজৰ জীয়ৰী বুলি ভাবিছিল আৰু সেইকাৰণে তেওঁলোকৰ লগত যাবলৈ দিয়া নাছিল, আৰক্ষীৰ লগত যোগাযোগ কৰিছিল। হয়তো জুনুমণি দাসে যদি আৰক্ষীৰ লগত যোগাযোগ নকৰিল হয় বা সেই সময়ত যদি আৰক্ষীয়ে উচিত স্থানত যাই নাপালে, হয়তো তেওঁলোকক আজি বহিৰাজ্যত তেওঁলোকক লৈ গ'ল হয়। আৰু ইতিমধ্যে আপুনি যিটো কথা জনাই সুধিছে যে তেওঁলোকক বহিৰাজ্যত লৈ যোৱাৰ কিবা চক্ৰান্ত কৰা হৈছিল, গতিকে আৰক্ষীৰ যি উচ্চপদস্থ বিষয়া, আমি ইতিমধ্যে জনাইছোঁ আৰক্ষীৰ উচ্চপদস্থ বিষয়া হয়তো তেওঁলোকক সোধ পোছ কৰিব বা নিশাৰ ভাগতো আৰক্ষীয়ে সোধ পোছ কৰিছে, হয়তো কিছু সময় পিছত সমগ্ৰ ঘটনাৰ ৰহস্য, যি সেই ৰহস্য পোহৰলৈ আহিব বুলি আশা কৰা হৈছে। ৰশ্মিতা, ধন্যবাদ জনাইছো আপোনালৈ। আৰু এনেদৰে দুই ছাত্ৰী নিখোজ হৈ পৰিছিল নুনমাটিৰ পৰা আৰু তেওঁলোকক ইতিমধ্যে সুকলমে উদ্ধাৰ কৰা হৈছে, যদিও এই সমগ্ৰ ঘটনা সন্দৰ্ভত নাৰী সৰবৰাহকাৰী চক্ৰ, এটা মানৱ সৰবৰাহকাৰী চক্ৰ জড়িত হৈ থকাৰ সন্দেহ যিহেতু কৰা হৈছিল, গতিকে এই সন্দৰ্ভত ইতিমধ্যে সোধা পোছা অব্যাহত ৰাখিছে। আৰু সেই তিনি যুৱকক যিহেতু গ্ৰেপ্তাৰ কৰা হৈছিল আৰু এই সন্দৰ্ভত তেওঁলোকক সোধা পোছা অব্যাহত ৰখা হৈছে আৰু বহুতো নতুন তথ্য পোহৰলৈ অহাৰ সম্ভাৱনা আছে। লাইভৰ সময় হ'ল আন এটি বিৰতিৰ।